এখনে সুশৃংখল বঁটা শ্রেষ্ঠ সুশৃংখল বঁটা লাভ করেছে নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ এই পদক্ষেপৰ আমি আপোনালোকক সুশৃংখল কিহৰ বাবে হৈছে দেখুৱাই যাম আমাক সমান্তৰালকৈ উৎপলে কমিটির মানুহৰ সৈতে কথা পাতিবলৈ গৈছে তেওঁলোকৰ মাজৰ আনন্দ তেওঁলোকে ইতিমধ্যে জিলাপি বিতৰণ কৰিছে বুলি আনন্দত যে আমি সুশৃংখল বঁটা পাইছো নিউজ 18 অসম নর্থ ইষ্টৰ তৰফৰ পৰা এয়া 55 সংখ্যক মৈদাম বেলতলা লক্ষ্মী মন্দিৰ সাৰ্বজনীন দুৰ্গ উৎসৱত আমি উপস্থিত আছো সুশৃংখল এই কাৰণে চাওক ইমান অজস্ৰ মানুহ জনশ্ৰুত তাৰ মাজত কিন্তু সকলোৱে ঠেচা ঠেলা নোহোৱাকৈ পাৰাপাৰ হ'ব পাৰিছে ইয়াত আৰক্ষী বাহিনীৰ লোক ন্যস্ত হৈ আছে আমি চেলফি ধুনীয়া ধুনীয়া ছোৱালী সমানে দেখুৱাই যাম আৰু ব্যক্তিসকলক দেখুৱাই যাম আপোনালোকে জানেনে নিউজ 18 অসম নৰ্থ ইষ্টে চেলফিৰ এক প্ৰতিযোগিতা পাতিছে আপোনালোকে তালৈ যদি পঠিয়াই তেনেহ'লে আপোনালোকৰ চেলফিখন আমি স্ক্ৰল কৰি দিম অসমবাসীক দেখুৱাবলৈ তৎপৰ হৈছো গম পাইনে কথাটো নাই গম নাপাওঁ এতিয়ালৈ তেনেহ'লে আপোনালোকে পঠিয়াব পাৰে নিউজ 18 যদি চাই তাত স্ক্ৰল হৈ আছে ঠিক আছে ক'ৰ পৰা আহিছে আপোনালোকে আমি লালমাটি প্ৰায় আহিছো লালমাটি আৰু পূজা ইয়াতে চাই ভাল লাগিছে বহুত ভাল লাগিছে ডিসিপ্লিনৰ ক্ষেত্ৰত কেনেকুৱা বাৰু আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টে এখনক বেষ্ট ডিসিপ্লিন পূজা এৱাৰ্ড দিছে আপোনালোকে ডিসিপ্লিনৰ ক্ষেত্ৰত কেনেকুৱা পাইছে এখন ডিসিপ্লিনৰ ক্ষেত্ৰত ভালে দেখিছো এতিয়া আমি ফার্স্ট এখন পূজাই চাইছো তো এতিয়ালৈকে এখন ভালে লাগিছে বাৰু আপোনালোকক অভিনন্দন জনাইছো পূজা সমিতিৰ আটাইকে অভিনন্দন জ্ঞাপন কৰিছো আৰু উৎপলক আগবঢ়াই দিছো মাইক্ৰোফোনটো উৎপল হয় সকলোৰে পূজা বুলি ক'লে এটা উৎসুকতা থাকে আৰু এই মুহূৰ্তত সতীৰ্থ কৃপাঞ্জলে তেখেতসকলক বঁটাটো অৰ্পণ কৰিব ইয়াতে সভাপতি ডাঙৰীয়া আছে সম্পাদক আছে কাৰ্যকৰী সভাপতি আছে আৰু কমিটিৰ বিষয়বৰ্গ আছে তেখেতসকলক এই বঁটাটি ল'বৰ বাবে আমি অনুৰোধ জনাইছো আৰু নিউজ 18ে যি অনুষ্ঠান কৰিছিলোঁ যে অনুষ্ঠিত কৰিছিলোঁ যে এইবাৰ পুৰস্কাৰ দিয়া হ'ব নটা শিতানত বিশেষকৈ আৰু প্ৰথমটো পুৰস্কাৰে বেলতলাৰ যিখন লক্ষ্মী মন্দিৰ আছে আৰু সভাপতি ডাঙৰীয়া এই গোটেই পূজাখনত যদি চোৱা যায় যিখিনি সামগ্ৰী কাৰিকৰীভাৱে দেখুওৱা হৈছে সেইখিনি তেখেতে নিজাববীয়াকৈ কৰে আৰু এয়া তেখেতসকলে বঁটা লৈছে আৰু তেখেতসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছে প্ৰথমতে অভিনন্দন দিলো কেনেকুৱা লাগিলে ধন্যবাদ বঁটা পালে ভাল লাগে আৰু আপোনালোকে এটা কম্পিটিশ্যন পাতিছিলে আমি বঁটা লাভ কৰিব সক্ষম হৈছো তাৰ বাবে উৎফুল্লিত আমি লগত এটা কথা কৈ দিছো ধৰক আপুনি যিটো কৈছে ডিচিপ্লিন বা নিয়মবদ্ধ দিয়াৰ ক্ষেত্ৰত আমি বঁটাটো পাইছো আমি প্ৰতি বছৰে চেষ্টা কৰোঁ আমাৰ 55তম বৰ্ষ আৰু আমাৰ পূজাখনত মা দুৰ্গাৰ আশীৰ্বাদত যথেষ্ট সংখ্যক ভক্তৰ আগমন ঘটে সেই ভক্তসকলে যে নিয়াৰিকৈ পূজাভাগ দৰ্শন কৰিব পাৰে আৰু আমাৰ যিটো সুস্থ সদায় যাতে মানে কোনো ধৰণৰ অসামাজিক ঘটনা আদি নঘটে তাৰ বাবে আমি সদায় চেষ্টা কৰোঁ তৎসত্ত্বেও আপোনালোকে যি এবাৰ প্ৰতিযোগিতা এটা ৰাখিছিল তাত আমি বঁটা লাভ কৰি আনন্দিত অনুভৱ কৰিছোঁ কাৰণ বঁটা পালে সদায় অলপ নিচিনা মানুহক এটা উৎসাহ পায় অহা বৰ্ষত ইয়াতকৈ আৰু ভালকৈ কৰিবলৈ আমি প্ৰচেষ্টা হাতত ল'ম ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক অষ্টমী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মা দুৰ্গাৰ আশীৰ্বাদত আটাইৰে জীৱন মংগলময় হওক তাকে কামনা কৰিছোঁ ধন্যবাদ আগত দিনৰ বাবে তেখেতসকলে ধজ্জা বাহন কৰক আৰু তেখেতসকলে বঁটা পাওক সভাপতি ডাঙৰীয়াৰ মন্তব্য ল'ম কি ক'ব কেনেকুৱা লাগিছে আচলতে বহুত আনন্দিত হৈছোঁ মানে আৰু উৎসাহ পাইছোঁ আচলতে আমি আৰু নেক্সট ইয়াৰ আৰু ইয়াতকৈ সুন্দৰ কৰিব পাৰোঁ আৰু আপোনালোকৰ চেনেলৰ জৰিয়তে আজি অষ্টমী পূজাৰ মোৰ সকলো অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ খুবেই আনন্দিত আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি আমি ভক্তগণ ৰাইজকো জনাইছোঁ যে তেওঁলোকে আমাক এই সহায় কৰাৰ কাৰণে আজি পুৰস্কাৰ প্ৰাপ্ত হৈছোঁ অকল আমিয়ে নহয় আজি ভক্তগণৰ সহায়ৰ কাৰণে হৈছে তেওঁলোকেও ডিচিপ্লিন মানি তেওঁলোকে আহিছে আমিও ঠিক তেনেকৈ আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ সেইকাৰণে সকলোকে আমি ধন্যবাদ জনাইছোঁ